এয়াৰ এম চি কিউ কেইটা চাই লোৱা, এইটোতে কম সময়ত দেখাই দি আছোঁ, কাৰণ লং কুৱেশ্যনবোৰ পিছতে আমি আলোচনা কৰিম। লং কুৱেশ্যনবোৰ আলোচনা কৰিম। এইটো অপশ্যন তোমালোকৰ চি টু শুদ্ধ, একৰ, আৰু দুই নম্বৰটো তোমালোকৰ অপশ্যন বি টু। তিনি নম্বৰটো চাই লোৱা, দুয়ৰ বি টু শুদ্ধ, তিনি নম্বৰৰ চি টু শুদ্ধ, চি অপশ্যনটো শুদ্ধ, চাৰি নম্বৰ অপশ্যন বি টু শুদ্ধ, পাঁচ নম্বৰটো চাই লোৱা, তোমালোকৰ অপশ্যন এ টু শুদ্ধ হ'ব, পাছৰ এ টু শুদ্ধ হ'ব। ইয়াৰ আগত ছয় নম্বৰটো চাই লোৱা, ছয় নম্বৰটো তোমালোকে চাই লোৱা, ছয় নম্বৰৰ তোমালোকৰ অপশ্যন তোমালোকৰ ডি টো শুদ্ধ, সাত নম্বৰ তোমালোকৰ অপশ্যন সাতৰ তোমাৰ অপশ্যন বি টো শুদ্ধ, আঠৰ তোমালোকৰ অপশ্যন ডি টো শুদ্ধ, ন নম্বৰটো তোমালোকে চাই লোৱা, নৰ অপশ্যন তোমালোকৰ নটোৰ তোমালোকৰ অপশ্যন এ টো শুদ্ধ, আৰু তোমালোকে দহটো চাব পাৰা, দহ নম্বৰৰ অপশ্যন বি টো শুদ্ধ, এঘাৰ নম্বৰটো তোমালোকে চাই লোৱা, এঘাৰ নম্বৰ তোমালোকৰ অপশ্যন ডি টো শুদ্ধ, বাৰ নম্বৰটো চাই লোৱা, বাৰ নম্বৰ অপশ্যন বি টো শুদ্ধ, তেৰ নম্বৰটো চাই লোৱা, তেৰ নম্বৰৰ অপশ্যন এ টো তোমাৰ শুদ্ধ আনচাৰ, চৈধ্য নম্বৰটো চাই ল'ব পাৰা, অপশ্যন চি টো চৈধ্য নম্বৰটো শুদ্ধ আনচাৰ। ইয়াৰ পিছতে পোন্ধৰ নম্বৰটো চোৱা, পোন্ধৰ নম্বৰ অপশ্যন তোমাৰ চি টো শুদ্ধ, ষোল্ল নম্বৰৰ অপশ্যন তোমাৰ বি টো শুদ্ধ, সোতৰ নম্বৰটো চাব পাৰা, সোতৰ নম্বৰ অপশ্যন তোমাৰ এ টো শুদ্ধ, তোমাৰ ওঠৰ নম্বৰৰ অপশ্যন তোমাৰ এ টো শুদ্ধ, ঊনৈছ নম্বৰটো চোৱা, ঊনৈছ নম্বৰৰ অপশ্যন তোমাৰ বি টো শুদ্ধ, তো বিশ নম্বৰটো চোৱা, বিশ নম্বৰ অপশ্যন ডি টো শুদ্ধ, তো একৈছ নম্বৰৰ অপশ্যন ডি টো শুদ্ধ, বাইছ নম্বৰৰ তোমালোকৰ অপশ্যন বি টো শুদ্ধ, তেইছ নম্বৰটো চোৱা, তো ইয়াৰ অপশ্যন তোমালোকে তেইছ নম্বৰটো চি অপশ্যনটো শুদ্ধ আনচাৰ, ইয়াৰ আগৰটো তোমালোকে চাব পাৰা, চৌব্বিছ নম্বৰটো, তো ইয়াৰ অপশ্যনটো চৌব্বিছ নম্বৰৰ অপশ্যন এ শুদ্ধ, পঁচিছ নম্বৰৰ তোমালোকৰ অপশ্যন ডি টো শুদ্ধ, আৰু ছাব্বিছ নম্বৰটো চাব পাৰা, ছাব্বিছ নম্বৰৰ তোমালোকৰ অপশ্যন বি টো শুদ্ধ, সাতাইছ নম্বৰটো চাব পাৰা, সাতাইছ নম্বৰৰ তোমালোকৰ অপশ্যন তোমাৰ ডি টো শুদ্ধ, আঠাইছ নম্বৰৰ তোমালোকৰ অপশ্যন চি টো শুদ্ধ হ'ব, তো তোমালোকে ঊনত্ৰিছ নম্বৰটো চাব পাৰা, ঊনত্ৰিছ নম্বৰৰ তোমালোকৰ অপশ্যন এ টো শুদ্ধ হ'ব, আৰু ত্ৰিছ নম্বৰৰ তোমালোকৰ অপশ্যন চি টো শুদ্ধ হ'ব, একত্ৰিছ নম্বৰৰ তোমালোকৰ অপশ্যন বি টো শুদ্ধ হ'ব, ছিক্স চেণ্টিমিটাৰ হ'ব একত্ৰিছ নম্বৰটোৰ, আৰু তোমালোকে বত্ৰিছ নম্বৰটো চোৱা, বত্ৰিছ নম্বৰৰ অপশ্যন, তো বত্ৰিছৰ অপশ্যন এ টো শুদ্ধ, তেত্ৰিছ নম্বৰৰ তোমালোকৰ অপশ্যন চাই ল'ব পাৰা, তেত্ৰিছ নম্বৰৰ অপশ্যন চি টো শুদ্ধ, চৌত্ৰিছ নম্বৰৰ তোমালোকে চাব পাৰা, চৌত্ৰিছ নম্বৰৰ অপশ্যন ডি টো তোমালোকৰ শুদ্ধ, পঁয়ত্ৰিছ নম্বৰটো চাব পাৰা, পঁয়ত্ৰিছ নম্বৰৰ অপশ্যন ডি টো শুদ্ধ, ছয়ত্ৰিছ নম্বৰটো চাব পাৰা, ছয়ত্ৰিছ নম্বৰৰ অপশ্যন ডি টো শুদ্ধ, সাতত্ৰিছ নম্বৰৰ অপশ্যন তোমালোকৰ বি টো শুদ্ধ, আঠত্ৰিছ নম্বৰৰ অপশ্যন তোমালোকৰ বি টো শুদ্ধ, তোমালোকে ঊনচল্লিছ নম্বৰটো চাব পাৰা, তো ঊনচল্লিছ নম্বৰটো এ টো শুদ্ধ, তাৰপিছত তোমালোকে চল্লিছ নম্বৰটো চাব পাৰা, চল্লিছ নম্বৰৰ অপশ্যন চি টো শুদ্ধ, তোমালোকে একচল্লিছ নম্বৰটো চাব পাৰা, একচল্লিছ নম্বৰৰ অপশ্যন বি টো শুদ্ধ, বিয়াল্লিছ নম্বৰটো চাব পাৰা, বিয়াল্লিছ নম্বৰৰ অপশ্যন তোমালোকৰ, তো বিয়াল্লিছ নম্বৰৰ অপশ্যন বি টো শুদ্ধ, তেয়াল্লিছ নম্বৰ অপশ্যন তোমাৰ বি টো শুদ্ধ, ইয়াৰ পিছত চৌৰাল্লিছ নম্বৰটো চাব পাৰা, চৌৰাল্লিছ নম্বৰৰ তোমালোকৰ অপশ্যন এ টো শুদ্ধ, আৰু পঞ্চল্লিছ নম্বৰৰ তোমালোকৰ লাষ্টৰটো অপশ্যন চি টো শুদ্ধ। তো এইটো ভিডিঅ'ত তোমালোকৰ এতিয়া লং কুৱেশ্যনখিনি চাই লোৱা, ছেকশ্যন বিৰ মই যিকেইটা বনোৱাই আহিছে, কুৱেশ্যন বনাই আহিছে বা তোমালোকৰ উচ্চিকৰ পৰা আহিছে, কিছুমান মানে মানে আমাৰ এনেকুৱা ৰিলেটেড কুৱেশ্যন নাই তেনেকুৱা আহিছে, আৰু এটা কুৱেশ্যন অৰ দিয়া নাই, তো তোমালোকে চাই লোৱা, মই সেইখিনি ডিছকাছ কৰি আছোঁ কেনেকুৱা কুৱেশ্যনটো হ'ল বা তোমালোকে এক্সাম কেনেকুৱা হ'ল কমেণ্টত জনাবা, তো এইখিনি তোমালোকে চাই লোৱা। ছেকশ্যন বিৰ তোমালোকে প্ৰশ্নবোৰ চোৱা, ইয়াৰ ছেকশ্যন বিৰ ফাৰ্ষ্টৰ প্ৰশ্নটো ফৰ্টি ছিক্স নাম্বাৰটো, এইটো বহুত টাফ বুলি কোৱা ক'ব পাৰোঁ, এডভান্স মেথামেটিক্স ল'ৰা ছোৱালীবোৰৰ এইটো পাৰাটো অসম্ভৱ বুলি ভাবোঁ, মই বহুত ষ্টুডেণ্টৰ পৰা খবৰ লৈছোঁ বা নিজেও মই চাইছোঁ, তো এইটো কেনেকুৱা আনচাৰ হ'ব তো তোমালোকে চাই লোৱা, মই দেখাই দিওঁ এইটো চলিউশ্যনটো কেনেকুৱাকৈ হ'ব, এইটো নিজে অলপ ধৰি কেনে আনচাৰটো কৰিব লাগিব। ফৰ্টি ছিক্স নাম্বাৰটো তোমাৰ হ'ব ফ'ৰ এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ওৱান, এইটোক তুমি হেৰি কৰিব পৰা যায় টু এক্স স্কুৱাৰ হোল স্কুৱাৰ, মানে এ স্কুৱাৰ প্লাছ ওৱানক বি স্কুৱাৰ, এইটো লিখাৰ পিছতে এই টাৰ্মটোৰ পৰা আমি কি কৰিব পাৰোঁ চোৱা, টু এক্স স্কুৱাৰ হোল স্কুৱাৰ প্লাছ ওৱান স্কুৱাৰ, এইটো দি কেনে আমি উৎপাদক কৰিব নোৱাৰিম, সেইটো কাৰণে ইয়াৰ লগত প্লাছ ফ'ৰ এক্স স্কুৱাৰ আৰু মাইনাছ ফ'ৰ এক্স স্কুৱাৰ এইটো ধৰি ল'ব লাগিব, এইখিনি তোমাৰ যোগ কৰিব লাগিব ফ'ৰ এক্স স্কুৱাৰ আৰু বিয়োগ কৰিব লাগিব ফ'ৰ এক্স স্কুৱাৰ, এইখিনি কথা নিজে অলপ ভাবিব লাগিব, তো এইটো কেইজন ষ্টুডেণ্টে এই কথাটো ভাবিব পাৰিব, তো মোৰ মতে কুৱেশ্যন পেপাৰখন টাফ হৈছে, তো ছেবাই নিশ্চয় তোমাৰ দিব টাফ দিব বুলিয়েই দিছে, নহ'লে এটা কুৱেশ্যনো অৰ নাই গোটেই প্ৰশ্নকাকতখনত, এটা কুৱেশ্যন অৰ নাই, কিছুমান ঐচ্ছিক পৰাও দিছে, যোনবিলাক আমি টিচাৰ হিচাপে পঢ়োৱা নাই এনেকুৱা বস্তুবোৰো দিছে, এইবিলাক পৰীক্ষা দৃষ্টিকো নোপোৱা নহয়, এই কুৱেশ্যনটো আগলৈ আমি গৈ কেনে কি পাওঁ চোৱা, এইটোক আমি টু এক্স স্কুৱাৰ হোল স্কুৱাৰ প্লাছ ওৱান স্কুৱাৰ প্লাছ
টু, তাৰপিছত তোমাৰ টু টুৱাইছ এ বিত আমি ভাঙিলে এ প্লাছ বি হোল স্কোৱাৰ সুতত পেলাব পাৰিম। টু ইণ্টু টু এক্স স্কোৱাৰ বি মানে আমি ওৱান দিব পাৰিম, তেতিয়া ফ'ৰ এক্স স্কোৱাৰক মই এনেকৈ ভাঙি লিখিছোঁ টু এ বি। তাৰপিছত এইটো চোৱা, এ এইটো আছিলে, বি এইটো আছিলে, তো এইটো আমি ভাঙি লিখিব পাৰিছোঁ মাইনাছ ফ'ৰ এক্স স্কোৱাৰ, এইটো ঠিকেই লিখিছোঁ। ইয়াৰ পিছত আমি কি কৰিব পাৰোঁ, ইয়াত চোৱা, ইয়াতে আমি এইখিনিৰ পৰা, আমি ইয়াৰ পৰা এইখিনিলৈকে এ প্লাছ বি হোল স্কোৱাৰত পেলাব পাৰোঁ, তাৰপিছত টু এক্স স্কোৱাৰ প্লাছ ওৱান হোল স্কোৱাৰ, তেতিয়া এইটো হ'ল এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ প্লাছ টু এ বি, এইটো হৈছে এ প্লাছ বি হোল স্কোৱাৰ। আৰু এইটোক মাইনাছ, এইটোক আমি বি স্কোৱাৰ বুলি লিখিব পাৰিম, টু এক্স হোল স্কোৱাৰ, তেতিয়া এইটো হ'ল এ স্কোৱাৰ, এইটো হ'ল বি স্কোৱাৰ। তেতিয়া এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰৰ সূত্ৰটো তোমালোকে জানা যে এ প্লাছ বি, বি মানে টুৱাইছ এক্স, হোল ইনটু এ মাইনাছ বি, এ মাইনাছ বি, নিশ্চয় তোমালোকে বুজি পাইছা। তো এই কুৱেশ্যনটো অলপ টাফ বুলি ক'ব পাৰোঁ। চোৱা, প্ৰথম কুৱেশ্যনটো যদি এনেকুৱা খেলি মেলি লাগি যায় ষ্টুডেণ্টৰ, মই ভাবোঁ 100%ৰ পৰা 10% চাগে এই কুৱেশ্যনটো ভালকৈ কেচ কৰিব পৰা নাই বা পঢ়াৰ পৰা তাৰ সিহঁতক কমন পৰা নাই। তো বাকীবোৰ কেনেকুৱা খেলি মেলি নালাগিব। তো তোমালোকে ইয়াৰ আগত চোৱা কেইটামান কুৱেশ্যন মই তোমালোকৰ আলোচনা কৰি আছোঁ যিকেইটা বনাই আহিছে। তো ইয়াতে তোমালোকৰ এই কুৱেশ্যনকেইটা ঠিকে আছিলে, তো এই কুৱেশ্যনটো তোমালোকৰ ডাইৰেক্ট আহিছে, একো কথা নাই। 47 নম্বৰটো তোমালোকে ক'ব পাৰা বা 49 নম্বৰটো চাব পাৰা, 49 নম্বৰটো আছিলে আমাৰ, একো নাই। তাৰপিছতে তোমালোকে এই 50 নম্বৰ কুৱেশ্যনটো চাব পাৰা। তো এইটো আমাৰ আছিলে, তো এইটো তোমালোকৰ উদাহৰণ নম্বৰৰ পৰা আহিছে, এইটো তোমালোকে পাৰিছা চাগে। তো এইটো 51 নম্বৰ কুৱেশ্যনটো ঠিকে আছে, ইয়াৰ আগলৈ যোৱা এইটো কুৱেশ্যনো আছিলে আমাৰ, তো কৰিব পাৰিছা নিশ্চয়। তো এইটো 52 নম্বৰটো ডাইৰেক্ট সহজ প্ৰশ্ন আছে। তো তাৰপিছতে তোমালোকে সামান্তৰ প্ৰগতিৰ এইটো চোৱা, 53 নম্বৰ কুৱেশ্যনটো, এইটো সহজ হয়, সহজ হ'লে এনেকুৱা কুৱেশ্যনবোৰ ষ্টুডেণ্টে কম চায়, তথাপিও মোৰ তাত লাগে বহুতে চাগে পাৰিছা কুৱেশ্যনটো। ইয়াৰ আগত তোমালোকে এইটো উদাহৰণৰ পৰা আহিছিলে, তো ইয়াৰ আগত তোমালোকে চাব পাৰা। তো প্ৰিভিয়াছ ইয়াৰত এনেকুৱা প্ৰশ্ন অহা নাই, যদিও যদিও দিছিলে তেতিয়াও তোমালোকে এই কুৱেশ্যনটো অৰ দিব লাগে এনেকুৱা কুৱেশ্যনবোৰ, তেতিয়া ল'ৰা ছোৱালীয়ে এইটো নোৱাৰিলে অৰটো পাৰে। সব ল'ৰা ছোৱালীওতো ইমান চোকা নাথাকে যে চবেই যে গোটেই কিতাপখনৰ প্ৰতিটো অংক পাৰে, কিছুমান হয় মেথামেটিক্স অলপ কম ভাল পায়, সিহঁতৰ বিনাও আমাৰ চাবলগীয়া হয়। কিন্তু কুৱেশ্যন পেপাৰখনত এয়া তোমালোকে আগলৈ চোৱা, এইটো উপপাদ্য হয়। তো এইটো বাৰু কমন পৰিছে 54 নম্বৰটো। তাৰপিছত তোমালোকে 55 নম্বৰ কুৱেশ্যনটোলৈ আমি কথা পাতিব পাৰোঁ। তো এই কুৱেশ্যনটো কি হয় তোমালোকক চোৱা, ঐচ্ছিকৰ পৰা দিছে এই কুৱেশ্যনটো, আমাৰ চিলেবাছত একচুৱেলি নাইয়েই। ইয়াতে তোমালোকক মই কিতাপখনত দেখাই দিওঁ, তো তোমালোকে কিতাপখন দেখিলে নিশ্চয় বুজি পাবা বহুত বেয়া লাগিছে প্ৰশ্ন কাকতখন চাই কেনে। তো তোমালোকে চোৱা, অনুশীলনী এইটো তোমালোকৰ, তো তোমালোকৰ ছাৰহঁতে নিশ্চয় স্কুলতো ক্লাছ কৰাইছে অফলাইন আৰু অনলাইন মাধ্যমতো আজিকালি তোমালোকে চোৱা। তো ইয়াতে চোৱা এই 7.4 ঐচ্ছিক, ইয়াতে তোমালোকৰ এই কথাখিনি ইয়াতে কৈ দিছে যে এইটো কি নহয়, অনুশীলনী, এই অনুশীলনীটো পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা নহয়। যদি পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা নহয় তেতিয়া আমাৰ পঢ়ি পঢ়া আমাৰ যে পঢ়াব লাগিব সেইখিনি কথা আমাৰ মাইণ্ডলৈ নাহে। তো ইয়াৰ পৰা তোমালোকৰ এই কুৱেশ্যনটো তোমালোকক দিছে, মই তোমালোকক দেখাই দি আছোঁ, চাই লোৱা। ইয়াতে 211 পেজত এইটো তোমাৰ 4 নম্বৰ কুৱেশ্যনটো তোমালোকক ডাইৰেক্ট হুবহুব এইটো উঠাই দিছে, এই কুৱেশ্যনটো পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা নহয়। যেতিয়া কোনো ষ্টুডেণ্টে বা মই ভাবোঁ কোনো টিচাৰে এইটো চাবলৈ কোৱা নাই বা পঢ়োৱাও নাই, স্কুলত হওক বা অনলাইন ক্লাছ মাধ্যমত হওক বা অফলাইন হওক, য'তেই নহওক তোমালোকে নিশ্চয় এই কুৱেশ্যনটো নিজে পঢ়া নাই। তেতিয়া এই কুৱেশ্যনটো তোমালোকক ডাইৰেক্ট ইয়াতে দিছে, তো এই কুৱেশ্যনৰ মই ভাবোঁ এই কুৱেশ্যনটো দিয়াটো উচিত নহয়। তো তোমালোকৰ এই কুৱেশ্যনটো চবেই পৰীক্ষা দি আহিছে, এতিয়া চবেই ঘৰত আহি কেনে ভাবিব বা ছাৰহঁতেও দেখিব। তো এই কুৱেশ্যনটো মাৰ্কটো মোৰ মতে ধৰি দিব লাগে তোমালোকক 3 মাৰ্ক, কিয় এই কুৱেশ্যনটো আমাৰ নাছিলে চিলেবাছত আৰু পৰীক্ষা দৃষ্টিকোণৰ পৰা নহয় বুলি কৈছিলে। 5 নম্বৰটো তোমালোকক ইয়াতে মই কৰি দিছোঁ, তোমালোকে চাই লোৱা। আমাক কৈছিলে দুটা শীৰ্ষবিন্দু দিয়া আছে, আন দুটা বিন্দু উলিয়াব লাগে। তো মই ইয়াতে চলিউশ্যন কৰি দিছোঁ, তো তোমালোকে চাই ল'ব পাৰা। ইয়াতে মই কি লিখি দিছোঁ যে দিয়া আছে এটা বৰ্গ বুলি কৈছিলে, তো এ বি চি ডি এটা বৰ্গ আৰু এই বৰ্গটোৰ শীৰ্ষবিন্দু বিন্দু দুটা দিয়া আছে -1.2 আৰু 3.2। তেতিয়া মই এইটো শীৰ্ষবিন্দু দুটা -1.2 আৰু 3.2 বুলি ধৰি দিয়া আছে বুলি লিখি লৈছোঁ, আৰু বাকী দুটা এইটো এ বি চি ডি বুলি বৰ্গটো আমি কোনকেইটা ধৰি লৈছোঁ। তেতিয়াকে বি বিন্দুটো স্থানাংক এইটো তোমাৰ x, y, এইটো x, y বুলি ধৰি লৈছোঁ। তেতিয়া আমি এইটো যিহেতু এক্স পাইছোঁ, x, y ধৰিছোঁ, এইটো যেতিয়া পাই যাম, এইটো আমি পাই যাম। তো তোমালোকে চোৱা কেনেকুৱাকৈ পাওঁ। তো ইয়াতে আমি লিখিছোঁ যে উই নো ডেট, আমি জানো যে বৰ্গৰ বাহু 4টা সমান। যেতিয়া বৰ্গৰ বাহু 4টা সমান হ'ব তেতিয়া এ বি ইজিকেল টু বি চি হ'ব, আকৌ এ বি ইজিকেল টু ডি চি হ'ব, যিকোনো হয়। তেতিয়া আমি এইফালে এটা ত্ৰিভুজ বুলি আমি লৈ লৈছোঁ,
तो तुम लोग अलग पीछे गम पा क्या त्रिभुज बुली लैसो ए बी इज इक्वल टू बी सी। तो ए बी इज इक्वल टू बी सी हमें ए बी स्क्वायर इज इक्वल टू बी सी स्क्वायर आम लिख पारो। तो ए बी स्क्वायर इज इक्वल टू बी सी स्क्वायर जैसे लिखी चुआ ए टूर ऊपर आम स्थानांक सूत्र मते दूरत्व सूत्र मते आम जानू जो दूटा बिंदु दूरत्व आम उलियब पारो दूरत्व सूत्र मते ए बी स्क्वायर इज इक्वल टू बी सी स्क्वायर लिखी रूट आसे रूट उठा दीसूँ। तो तुम लोग निश्चय जाना ए बी मानने से दूटा पॉइंट कि हम एक्स टू माइनास एक्स वन तो प्लास हो जा एक्स प्लास वन होल स्क्वायर वाई टू माइनास वाई वन वाई प्लास टू होल स्क्वायर ये निश्चय तुम लोग जाना। तो एने के बी सी ऊल्स विचु कारण यू लिखी तो तार पास ए प्लास वि और ए माइनास वि होल स्क्वायर सूत्र भांगी के कैलकुलेशन करो तुम लोग चाय लोबा धुनिया के এইখিনি পিছত আমি ক্যালকুলেশন করে গই কেনে এক্সর মান কিমান পালো ওয়ান পালো। তো নিশ্চয় বুঝি পাইছা এইখিনি ক্যালকুলেশন। তো এক্সর মান যেতে আমি ওয়ান পালো তো তোমালোকে ইয়াত চাব পারা যেতে আমি এক্সর মানটো ওয়ান পালো তেতিয়া ওয়াইর মানটো লাগে তেতিয়া হৈ যাব। তেতিয়া আমি ইয়াতে কি কৰিছো যে ত্রিভুজ এ বি সির বি কোণ 90 ডিগ্রি অর্থাৎ আমি জানো কি এটা বর্গর প্রতিটো কোণে মানে 90 ডিগ্রি হয়। তেতিয়া এইখিনি তুমি এটা ত্রিভুজ ধরে লৈছো এ বি সি ত্রিভুজ এটোর কোণটো এটো 90 ডিগ্রি বলে ধরে লৈছো। 90 ডিগ্রি ধরে নিলে কি হবো এটো এটা সমকোণী ত্রিভুজ হবো। সমকোণী ত্রিভুজ হওয়ার লগতে ইয়াতে পাইথাগোরাসের উপপাদ্য ইউজ করছো। তো পাইথাগোরাসের উপপাদ্যটো কি হবো কর্ণ স্কোয়ার ইজ ইকুয়াল টু লম্ব স্কোয়ার প্লাস ভূমি স্কোয়ার সেটো সাপেক্ষে আমি লিখিছো। তেতিয়া কর্ণ স্কোয়ার হলে এস সি এস সি স্কোয়ার হবো। এস সি স্কোয়ার হলে এস সির কারণে একটা দূরত্বর সূত্র হবো এ আর সি বিন্দু লই কি হবো এক্স টু মাইনাস এক্স ওয়ান হোল স্কোয়ার প্লাস ওয়াই টু মাইনাস ওয়াই ওয়ান হোল স্কোয়ার। তো তেনেকুৱাকে ইয়াতে লিখি দিছো। তার উপর স্কোয়ার আসলে স্কোয়ার রুটে কাটা। তো এনেকুৱাকে এ বির উপরতো হবো এ বির কারণে অলপ আগতে ইয়াতে ওলাই থৈ আহিছিল চোৱা এইটো আসলে এ বির কিন্তু এক্সর জায়গা ওয়ান বহি যাব এবার কিয় কারণ এক্সর মানটো আমি ওয়ান পাই লৈছো। সেখানে আমি ইয়াতে দূরত্ব সূত্র ইউজ করে কারণে আমি এইখিনি পালো। তো নিশ্চয় বুঝি পাইছা তার উপর স্কোয়ার প্লাস বি সি স্কোয়ার এইখানে সিধা লাইনতে লিখব লাগিছিল জায়গা নাই কারণে মই তলত লিখিছো। তো বি সি স্কোয়ার মানে এইটো দূরত্ব সূত্র ইউজ করছো স্কোয়ার রুটে কাটা। তো এইখানে ক্যালকুলেশনটো তোমালোকে নিশ্চয় বুঝি পাবা। এইখানে ক্যালকুলেশনটো করে গই কেনে আমি আনসার পাইছো ওয়াই এইটো আমি কমন লওয়ার পিছত আমি কি পাইছো যে ওয়াই ওয়াই মাইনাস ফোর ইজ ইকাল টু জিরো। তেতিয়া ওয়াই ইজ ইকাল টু জিরো হয় আর ওয়াই মাইনাস ফোর ইজ ইকাল টু জিরো হয় দুটা হয়। তো ওয়াই ইজ ইকাল টু ফোর হবো আর ওয়াই ইজ ইকাল টু জিরো হবো। তো ওয়াই মানে আমি জিরো লোব পারিম ফোরও লিখব পারিম এটাকে স্থানাঙ্ক মানে শীর্ষ বিন্দু দুটা স্থানাঙ্ক কি হবো এক্সর মানটো ওয়ানে ওলাইছে। তেতিয়া এইটো বিন্দু যদি আমি এক্স কমা ওয়াই ধরছো এইটো বিন্দু এক্স কমা ওয়াই তো এক্সর মান যদি ইয়াত ওয়ান ওলাইছে এইটো ওয়ানে হবো। তেতিয়া এইটো হবো ওয়ান এইটো ওয়ান। তো ওয়াইয়ের মান তোমার ইয়াতে এটা ওলাইছে ফোর এটা ওলাইছে জিরো। তেতিয়া এটা তুমি ফোর লিখিব পারিবা এটা জিরো লিখিব পারিবা। তো এটাকে বিন্দু স্থান অঙ্ক দুটা জিরো কমা ওয়ান আর ওয়ান কমা ফোর নিশ্চয় বুঝি পাইছা। ইয়ার আগতে চোয়া আর কি বনাই আছে কুয়েশনবোর। তো এই কুয়েশনে অর দিব লাগিছিল যেহেতু দিছিল যদি অর দিলে লওয়া ছলিয়ে নিশ্চয় অর টু পারিলে হয়। তো ইয়ার আগত চোয়া নাম্বার কুয়েশনটো চোয়া এইটো তোমালোকৰ ডাইরেক্ট আছিল এইটো সহজ হয় সবে নিশ্চয় পারিছা। ইয়ার আগতে চোয়া ইয়ার আগতে এটা কুয়েশন বনাই দিছে 58 নাম্বারটো 57 টু ডাইরেক্ট আছিল উদাহরণ নাম্বার। তো 12 নাম্বার চ্যাপ্টারৰ পৰা যে 58 নাম্বার কুয়েশনটো চোয়া এইটো পিস্তকালিৰ পৰা তোমালোকক এটো কুয়েশন বনাই দিছে মই এটো সলভ কৰি তোমালোকক দেখাই দি আছো আনসারটো কেনেকুৱাকে হ'ব। তাৰ পিছতে 59 তাৰ পিছত গোটেইকেইটাই বনাই দিয়া প্ৰশ্ন হয়। তো মই এটা সলভ কৰি দিম চাই লোৱা। তো তোমালোকে প্রশ্নটো এবাৰ বুজি লোৱা বহুতে বুজাত মানে অসুবিধা পাইছে। 12 সেন্টিমিটার উচ্চতা আৰু 5 সেন্টিমিটার ব্যাসার্ধ বিশিষ্ট এটা গোটা বেলনত এটা শঙ্কু আকৃতি গাঁত তৈয়াৰ কৰা হ'ল। তো মই তোমালোকক পিকচাৰটো দেখাই দি আছো পিকচাৰটো আঁকি দি আছো তোমালোকে চোৱা পিকচাৰটো মই ইয়াতে জাষ্ট কলমেৰে আঁকি আছো তোমালোকে অলপ বুজি ল'বা। এইটো এটা বেলন। তো ইয়াৰ উচ্চতাটো কৈছে 12 সেন্টিমিটার। তো মই ইয়াতে 12 সেন্টিমিটার দিছো ইয়ার হাইটটো। তো ভালকে বুঝব চেষ্টা করবা। তারপর কৈছে এই বেলনটোতে একটা শঙ্কু মানে গাত করেছে যার এটো চোয়া ইয়াতে কৈছে আর ইয়ার ব্যাসার্ধটো 5 সেন্টিমিটার মানে ব্যাসার্ধ মানে কি তোমালোকে জানা এইখিনি তেতিয়া এটো হৈছে 5 সেন্টিমিটার। এটো তোমার তারপরে বুঝি পাবা যদি শঙ্কুটোর উচ্চতা মানে শঙ্কুটোর উচ্চতা আর ব্যাসার্ধ বেলনের লগত একে হয় মানে ইয়াতে গাত করেছে যে শঙ্কুটো তেতিয়া শঙ্কুটোর উচ্চতা আর বেলনের উচ্চতা একে হবলগিয়া হলে এই বেলনত এনেকুৱা এটা শঙ্কু তুমি আঁকিব লাগিব যার উচ্চতাটো এই বেলনের উচ্চতা 12 সেন্টিমিটার আর ইয়ার উচ্চতাটো একেই আর তার ব্যাসার্ধটো সেম এইখানে কথা আমি বুঝি পাব লাগে। তারপরে চা তোমালোকক কৈছে তেন্তে আবিষ্ট গোটা বস্তুটোর পৃষ্ঠকালী তেতিয়া এই গাঁত খান্দি নিয়ার পিছত এই বেলনের ভিতরত কিমান অংশ বাকি আছে এইখানে পৃষ্ঠকালী উলিয়াব। তো তোমালোকে চোৱা ইয়াতে মই লিখি দিছো বেলনৰ পৃষ্ঠকালী পাই আর এইচ। ভিডিওটো দীঘল হৈ যাব মই লিখি লৈছো ইয়াতে চাই লব পাৰা। টু টু এইটো পৃষ্ঠকালী সূত্র তোমালোকে নিশ্চয় জানা টু টু এ পায়ৰ মানটো আমি জানো দিয়া নাই যেহেতু 22/7 লব লাগে কিন্তু আৰৰ মানটো 5 আছিলে 5 এইটো শঙ্কুৰ ক্ষেত্ৰত লম আৰু বেলনৰ ক্ষেত্ৰত লম এই উচ্চতা একেই লম। তাৰপিছতে এইচৰ মান আছে 12 বহাই দিছো। এতিয়া এইখিনি ক্যালকুলেশন কৰি নিশ্চয় তোমালোকে ক্যালকুলেশনখিনি বুজি পাবা মই কৰি দিছো ইয়াৰ আনসাৰ ওলাইছে 377.14 সেন্টিমিটাৰ স্কোৱাৰ যেহেতু পৃষ্ঠকালী তাত সেন্টিমিটাৰ স্কোৱাৰ আহিব।
এণ্ড হেলনীয়া উচ্চতা, যিহেতু আমাৰ শংকু লাগিব, শংকুৰ সূত্ৰটো পাইৰেল জানাই, মই ইয়াতে হেলনীয়া উচ্চতাই ওলাই দিছোঁ, আৰ স্কুৱাৰ প্লাছ এইচ স্কুৱাৰ ৰুট অভাৰ, আৰৰ মান ফাইভ দিয়া আছিলে, ফাইভ স্কুৱাৰ আৰু এইচৰ মান দিয়া আছিলে, এইটো ইয়াতে শংকু আৰু বেলনৰ একেই দিয়া আছিলে, তো ইয়াতে কৰি দিছোঁ আৰ স্কুৱাৰ মানে ফাইভ স্কুৱাৰ প্লাছ এইচ স্কুৱাৰ মানে টুৱেল্ভ স্কুৱাৰ, তো এইটো পঁচিছে আৰু এইটো যোগ কৰিলে 169 হয়, ইয়াৰ বৰ্গমূল 13, এতেকে শংকুৰ পৃষ্ঠকালী পাইৰেল, পাইৰেলৰ পাৱাৰ মান 22/7, আৰু মান 5, এলৰ মান 13 ইয়াতে পাইছোঁ, তো এইখিনি কেলকুলেশ্যন কৰি দিয়াৰ পিছত 204.28 চেণ্টিমিটাৰ স্কোৱাৰ ওলাইছে। এতেকে এতেকে এইটো গোটা অংশ, গোটা বস্তুটো অৱিষ্ট অংশৰ কালিটো কিমানখিনি বাকী থাকিলে সেইটো আমি কি কৰিব লাগিব, বেলনৰ কালিৰ পৰা এই বেলনৰ বক্ৰপৃষ্ঠ কালি যিমান আছিলে তাৰ পৰা আমি শংকুটো মাইনাছ কৰিব লাগিব, বুজি পাইছা? তো মাইনাছ কৰাৰ পিছত আমাৰ ৰখিলে, ইয়াতে মাইনাছ কৰি দিছোঁ, মাইনাছ কৰি দিয়াৰ পিছত 172.86, এইটো যদি তোমালোকে কৰিছা আনচাৰটো মিলাই চাব পাৰা, এইটো আনচাৰেই হ'ব। ইয়াৰ আগতে চোৱা প্ৰশ্নবোৰ, 9 নম্বৰ কুৱেশ্যনটো লৈ মন কৰা, এই কুৱেশ্যনটো তোমালোকৰ আছিলে মধ্যমা ওলাব, সেইটো সেইখনত এখন চাৰ্ট আছিলে, তো এইটো তালিকা দিয়া আছিলে, কোনো উদাহৰণ নাছিলে বা কোনো এক্সাৰচাইজৰ পৰা এইটো নাছিলে, তো এনেকুৱা কুৱেশ্যনবোৰ PVS ইয়াৰত নাহে মই ক'বলগীয়া গ'লে, তো বহুত আমি চাইছোঁ আৰু গোটেই ডিষ্ট্ৰিক্টৰ টেষ্ট পেপাৰ চলিউশ্যন কৰিছোঁ, এনেকুৱা কুৱেশ্যন পৰা নাই, যদি এনেকুৱা কুৱেশ্যন দিব আছিলে তেখেতলোকে আগৰ পৰা তোমাৰ মডেল কুৱেশ্যন মডেল পেপাৰ দিব পাৰে, বা এনেকুৱাকৈ আমাক চিলেবাছ যে এনেকুৱাকৈ ঐচ্ছিকৰ পৰা আহিব এনেকুৱাকৈ কিবা এটা হিন্টছ দিব পাৰে, তো যিয়েই নহওক এই কুৱেশ্যনটো তোমালোকে নিশ্চয় পাৰিছা যদি এইটো তালিকাখন চাইছা, মই ভাবোঁ বহুত ষ্টুডেণ্টে এইটো চাগে চোৱা নাই, তো মই এই কুৱেশ্যনটো তোমালোকক দেখাই দি আছোঁ ক'ৰ পৰা আহিছে আৰু কেনেকুৱাকৈ আনচাৰ হ'ব, তো এই কুৱেশ্যনটো তোমালোকে চাব পাৰা, এইখিনিৰ পৰা আহিছে, ছেম এইটো কুৱেশ্যনে আছিলে, এইখিনি দিছিলে যে ইয়াতে ধৰা হওক আমি তলৰ তথ্যখিনিৰ মধ্যমা উলিয়াব লাগে, য'ত এটা ষ্টেটত 100 ছাত্ৰই 50ৰ ভিতৰত পোৱা নম্বৰসমূহ দিয়া হৈছে, এইটোৱে আছিলে চাৰ্টখন, তো এই চাৰ্টখনৰ মধ্যমা উলিয়াব লাগে, তো ইয়াতে আমাৰ কেইটা ঘৰ আছিলে চোৱা, 1, 2, 3, 4, 5, 6, 7, 8, 8টা আছিলে যুগ্ম সংখ্যা আছিলে, তো যুগ্ম সংখ্যাৰ ক্ষেত্ৰত আমি কি কৰিব লাগে, ইয়াতে চোৱা যুগ্ম সংখ্যাৰ ক্ষেত্ৰত এন যদি যুগ্ম হয় তেন্তে n/2 তম আৰু n/2+1 তম, এই দুটা ল'ব লাগে, এই দুটাৰ মাজৰ হেৰি গড়টো উলিয়াই দিলে হৈ যায়, তো এই চাৰ্টখন ইয়াতে এনেকুৱাকৈ আগবাঢ়ি যাব, তো এই চাৰ্টখন তোমাক এইটো ঊৰ্ধ্বকমত সজাই লৈছে, তোমালোকে চাব পাৰা যে সৰুৰে পৰা ডাঙৰলৈ ইয়াতে চোৱা, ইয়াত আছিলে 20, 20ৰ পিছত 29, তাৰপিছত 28, এইটো ডাঙৰটো পিছত সৰুটো আছিলে, এনেকুৱাকৈ নকৰি ইয়াতে 25টো শেষত আছিলে, তো 25টো 20ৰ পিছত আহিব, তে এনেকুৱাকৈ 20, 25, 28 এনেকুৱাকৈ সজাই লোৱা হৈছে, আৰু এইখিনি তোমাৰ বাৰম্বৰতাটো তাৰ অনুপাতে সজাই লোৱা হৈছে, যেনেকৈ 20ৰ চিধা আছিলে তোমাৰ 6, আকৌ 25ৰ 20 আছিলে, তো এনেকুৱাকৈ এইটো সজাই লোৱা হৈছে, এইখিনি নিশ্চয় বুজি পাইছা? ইয়াৰ পিছতে যিহেতু n 100 মানে টোটেল নাম্বাৰটো তোমাৰ সঞ্চয়ন বাৰম্বৰতাটো মোট 100 হ'লেতো যুগ্ম সংখ্যা হয়, সেইটো ক্ষেত্ৰত n/2 অৰ্থাৎ 50 আৰু n/2+1 অৰ্থাৎ 51, এই দুটাৰ গড়, এই পৰ্যবেক্ষণৰ গড় অৰ্থাৎ 50তম আৰু 51তম পদ হ'ব, তো ইয়াৰ পিছত এনেকুৱাকৈ আগবাঢ়িছে যে খঞ্চং বাৰংবাৰ তোমালোকে নিশ্চয় ওলাব পাৰা, কেনেকুৱাকৈ ফাষ্টৰটো এইটো আৰু এটা ঘৰ হ'লে কি হ'ব, এইটো মই এইখন চাৰ্টত দেখাই দি আছোঁ, তাৰপিছৰ চাৰ্টখন মানে ইমানকেইটা চাৰ্ট লিখিব নালাগে, জাষ্ট এইখন চাৰ্টেই ফাইনেল, মানে এইখিনিয়ে লিখিব লাগে, তো এইটোৰ পিছৰটো চোৱা খঞ্চং বাৰংবাৰ 6 টু 6, 6 আৰু 20 যোগ কৰিলে 26, তো এনেকুৱাকৈ গৈ তোমালোকে নিশ্চয় 100 পাইছা, তো এনেকুৱাকৈ কৰাৰ পিছত, তো এনেকুৱাকৈ কৰাৰ পিছত 50তম পৰ্যবেক্ষণটো হ'ল, এতিয়া এই 50 এইটো চোৱা সঞ্চয়ং বাৰংবাৰত 50, এই 50ৰ পৰ্যবেক্ষণটো কি হ'ব, 50ৰ চিধাটো কি আছে 28 আৰু 51 বুলি কৈছিলে, তেতিয়া 50ৰ আগত 51 নাই, তেতিয়া ইয়াৰ আগৰটো ডাঙৰ মানটোৱে হ'ব, তেতিয়া ইয়াতে তোমাৰ 78 আছে, 78ৰ চিধা আছে 29, এই দুটা পৰ্যবেক্ষণ হ'ব, গতিকে ইয়াৰ মধ্যমা হ'ব 28+29/2, মানে দুটা চিনিয়তৰ মানে দুটা ঘৰ, দুটা ঘৰ হ'লে তোমাক গড় উলিয়াব লাগে, মাধ্য ওলাব লাগে, দুয়েৰে ডিভাইড কৰিব লাগিব, তো মই ভাবোঁ 100ৰ পৰা তোমাৰ 80% ষ্টুডেণ্টে এই এনেকুৱা তালিকাবোৰ চোৱা নাই বা ভালকে তালিকাবোৰ মন নকৰে, আগতে যিহেতু এনেকুৱা কুৱেশ্যনবোৰ অহা নাই, তো বহুত ষ্টুডেণ্টে চোৱা নাই, যদিও কোনোবাই পাৰিছা, তো তোমালোকৰ এক্সামটোৰ এনেকুৱা প্ৰশ্ন হোৱাৰ কাৰণে মই নিজেও বহুত হেৰি দুখ লাগিছে, আৰু তোমালোকে জনাবা কেনেকুৱা হৈছে তোমালোকৰ পৰীক্ষা, ইয়াৰ আগতে এটা কুৱেশ্যন চোৱা, সেইটো আৰু মানে আউট অফ চিলেবাছ বুলি ক'ব পাৰোঁ, সেইটো মানে তোমালোকৰ তো 60 নম্বৰ প্ৰশ্নটো তোমালোকৰ এইটো ডাইৰেক্ট কমন হয়, তো এইটো পাৰিছা, আৰু এই কুৱেশ্যনটোৰ কথা আৰু অলপ ক'বলগীয়া আছে, এই কুৱেশ্যনটো দিছিলে ঠিকে আছিলে, যদি এটা অৰ দি দিলে হয় তো কোনো কথা নাছিলে, অৰটো ল'ৰা ছোৱালী নিশ্চয় পাৰিলে হয়, তো ইয়াৰ আগতে তোমালোকে লাষ্টৰ কুৱেশ্যনটো লৈ চোৱা, লাষ্টৰ কুৱেশ্যনটো মানে চাবলগীয়া হ'লে আৰু বহুত হেৰি লাগে, যে এইটো তোমাৰ এডভান্স থকা মেথছত মানে এডভান্স ছাবজেক্ট থকা ল'ৰা ছোৱালীও এইটো মানে কৰিবলগীয়া টাফ হৈ গ'ল, মানে এইটো এনেকুৱা মানে নায়েই আমি ক'বলগীয়া গ'লে, আমাৰ চিলেবাছত ক'তো এনেকুৱা অংক নাই, 2 নম্বৰ চেপ্টাৰটো মই গোটেই মই ইয়াতে চলিউশ্যন কৰি দিছোঁ, চোৱা দিয়া আছে x² + bx + c ৰ 0 দুটা আলফা বিটা, তো এতেকে আৰু এণ্ড
দিয়া আছিলে পি এক্স, পি এক্সটো দিয়া আছিলে এইটো তোমালোকে চাব পাৰা, এই বহুপদটো পি এক্স বুলি ধৰি লৈছো, পি এক্স মানে এইটো দিয়া আছিলে, এইখিনি আৰু এটা শূন্য দিয়া আছিলে এইটো। তো পি এক্স ইজ ইকুৱেল টু চি এক্স স্কোৱাৰ মাইনাছ বি স্কোৱাৰ মাইনাছ টু চি হল ইনটু এক্স প্লাছ চি, আৰু ইয়াৰ এটা শূন্য যিহেতু আলফা বাই বিটা দিয়া আছিলে, তো এক্সৰ মান এটা শূন্য নিশ্চয় জানা, এক্সৰ জেগাত বহাই দিছোঁ। তো এইখিনিত বহাই দিয়াৰ পিছতে গোটেইখিনি মই কেলকুলেশ্যন কৰি দিছোঁ, তো নিশ্চয় বুজি পাবা, একেবাৰে সহজ হয়। তো এইখিনি তোমালোকক মই আৰু এক্সপ্লেইন কৰি থকা নাই, ভিডিঅ'টো দীঘল হৈ যাব, আৰু এম চি কিউকেইটা মই তোমালোকক ইয়াতে দেখাই দি আছোঁ, তো তোমালোকে চাই লোৱা। এইটো এই গোটেইখিনি তোমালোকৰ এইখিনি আছিলে। ইয়াত এটা বস্তু মই বুজাই দিওঁ, ইয়াতে তোমালোকৰ এই লাইনটোতে আলফা য'ত যিহেতু আলফা বিটা ইজিকেল টু চি, মানে আলফা ইনটু বিটাৰ মানটো চি বুলি ইয়াতে বহাই দিছোঁ, ইয়াতে য'ত য'ত আলফা বিটা আছিলে তাৰ জেগাতে মই চি বহাই দিছোঁ, এইখিনি বস্তু তোমালোকে বুজি ল'বা। তো এইখিনি আছিলে, লাষ্টত আমি শূন্য ওলাইছোঁ, চোৱা শূন্য ওলাইছোঁ যেতিয়া, তেতিয়া আমি জানো যে এটা বহুপদ গৈ কেনে ডিভাইড কৰাৰ পিছত যদি শূন্য ওলায় তেতিয়া এইটো এটা বিভাজ্য হয়, অৰ্থাৎ তাৰ এইটো শূন্য বুলি আমি প্ৰমাণ কৰিব পাৰিছোঁ, আলফা বাই বিটা পি এক্সৰ এটা শূন্য হয়। তো এইখিনি আছিলে লং কুৱেশ্যন, এতিয়া তোমালোকে এম চি কিউকেইটা চাই লোৱা।